class 7 or Onohroni 2.1 or question 12 to Amaki koise Kapuror dukan ekhonot muthote jimanta silai thwa sula ase tare 9 bhagor ek onkhor boga 9 bhagor 5 onkho nila aru baki onkho kini halodhia rongor jodi halodhia rongor sula 72 ta ase tente potibit sula sankha kiman dukan khonot muthote kiman sula ase ahasna ami samadhan koru ki uliyabole dise je dukan khonot muthote kiman sula ase আৰু কি উলিয়াব লাগে প্ৰতিবিত সুলাৰ সংখ্যা অকল আমি হালধীয়া ৰঙৰ সুলাৰ সংখ্যাটো জানো বাকিবোৰৰ ভগ্নাংশৰ অংকটোহে জানো ইয়াৰ পৰা আমি বাকিবোৰৰ অংকগিতা উলিয়াব লাগিব লগতে মুঠ সুলা কিমান আছে এটো উলিয়াব লাগিব আমি প্ৰথমতে ধৰি লওঁ আহা লুকানখনত মুঠতে এক্সট্ৰা সুলা আছে বুলি ইয়াৰ লিখা ধৰা হল দোকানখনত মুঠতে সুলা আছে এক্সট্ৰা Yare extar no bhagor ekonko boga boga sula hinka lika prosnoto boga sula kimana sebli koise the silaitwa sula se tare no bhagor ekonko boga boga sula se exor no bhagor ekonko tumaloke zana je ro mane ki ami ro mane পুরন x অর 9 ভাগৰ 1 অংশ মানে কি র হলনি আমি কি পাতিম x ইনটু 1/9 ইকুয়াল টু কিমান হ'ব এটো x টো তলত একো নাই মানে x টো ওপৰত আছে আমি এটো এনেকে 9 ভাগৰ x বুলি লিখিব পাৰো হয় নে এটিকে বগা সুলা আছে 9 ভাগৰ x একে ধৰণে নীলা সুলাৰ অংশ কিমান হ'ব একে ধৰণে নীলা সুলা কিমান আছে যে 9 ভাগৰ 5 অংশ নীলা ইয়া লিখা নীলা সুলা আছে x অৰ 9 ভাগৰ 5 অংশ x অৰ 9 ভাগৰ 5 অংশ মানে কি ৰ হলনি আমি কি পাতিম x পূৰণ 9 ভাগৰ 5 এটো আমি এনেকে লিখিব পাৰো x টো ওপৰত আছে হয় না 5x ডিভাইডেড বাই 9 এতিয়া আমি উলিয়াব লাগে হালধিয়া সুলাৰ অংশ এতেকে হালধিয়া সুলা আছে এতিয়া এতেকে হালধিয়া সুলা আছে গুটে সুলা সংখ্যা কিমান আমি ধৰি লৈছো এক্সটা বুলি ইয়াৰে 9 ভাগৰ 1 অংশ বগা সুলা আৰু 9 ভাগৰ 5 অংশ নীলা সুলা ইয়াৰ পৰা আমি কি কৰিব লাগিব সম্পূৰ্ণ সুলা সংখ্যা এক্সৰ পৰা এই বগা সুলা সংখ্যা আৰু নীলা সুলা সংখ্যাটোক আমি বিয়োগ দিলে হালধিয়া সুলাৰ সংখ্যাটো পাই যাম প্রশ্ন মতে আমাক কি কৈছিলে যদি হালধিয়া সুলা 72 টা আছে মানে x - x / 9 + 5x / 9 এটো সমান কিমান হ'ব 72 টা হালধিয়া সুলা আছে ইয়া লিখা প্রশ্ন মতে তোমালোকে যদি ভগ্নাংশৰ ওপৰত ভালকে আয়ত্ত কৰিব পৰা নাই তেতিয়াহে মোৰ ক্লাস 6 ৰ ভগ্নাংশৰ ভিডিঅ'বো চাই লবা তেতিয়া ভগ্নাংশৰ উদ্ধকমত হজুয়া অধকমত হজুয়া যোগ বিয়োগ এখিনি সকলোখিনি ক্লাস 6 ৰ ভিডিঅট দিয়া আছে প্ৰশ্ন মতে x - x / 9 + 5x / 9 ইকুৱেল টু কিমান 72 ইয়াৰ পৰা আমি x ৰ মানটো লৈলে হ'ব প্ৰথমতে ব্ৰেকেটটো খুলি লওঁ x - x / 9 - 5x / 9 এটো গম পাইছা বেকেটাল খোলা লাগে লাগে প্লাস এ মাইনাসে কি হবো মাইনাস হবো এতিয়া এটো আমি লখাগু লৈ লও তলত ন লখাগু ললু এটো কি হবো 9x মাইনাস x মাইনাস 5x x অর তলত একো নাই মানে 1 এটা আছে হয় না 1 টু 9 হৰণ কৰিলে কিমান হ'ব 9 গুণ যাব আৰু 9 টো হে হৰণ কাটৰ লগত কি কৰিব লাগিব আমি x ৰ লগত পূৰণ কৰিব লাগিব তোমালোকে এই ভগ্নাংশৰ যোগ বিয়োগখিনি জানা নহয় যদি নাজানা ক্লাস 6 ৰ ভিডিঅত চাই লবা মই দি থোৱা আছে ক্লাস 6 ৰ ভিডিঅ কিদৰে লখাগু উলিয়াই ভগ্নাংশৰ যোগ বিয়োগ কৰা হয় x ৰ পৰা x গল 8x থাকিলে 8x ৰ পৰা 5x বিয়োগ কৰিলে কিমান থাকিব 3x / 9
equal to 72. এতিয়া আমি এই 9টো পক্ষান্তৰ কৰি ইফালে লৈ যাম এটো ইয়াত হৰণ হৈ আছে সমান চিহ্ন ইফালে গলে কি হ'ব হৰণবো কি হয় পূৰণ হয় এটো কি হ'ব trisex equal to 72 into 9 হ'ব ইয়াত হৰণ হৈ আছে সমান চিহ্ন ইফালে যোৱা লগে লগে কি হ'ব হৰণবো পূৰণ হয় বা ইয়াত তলত আছে সমান চিহ্ন ইফালে জুপিয়াই যোৱা লগে লগে কি হ'ব ওপৰ আহি যাব 36 equal to কিমান হ'ব 72 into 9 কিমান হ'ব 648 এতিয়া আমি x ৰ মানটো লিয়াব লাগিব 3 টো x ৰ লগত পূৰণ হৈ আছে সমান চিহ্ন ইফালে লৈ গলে কি হ'ব পূৰণবোৰ কি হয় হৰণ হয় x equal to কিমান হ'ব 648 divided by 3 এটো হ'ব 216 আমি x ৰ মান কিমান পালো মানে দোকানখনত কিমান চুলা আছে 216 টা চুলা আছে প্ৰতিবিধ চুলাৰ সংখ্যাও নিৰ্ণয় কৰিবলে কৈছে ন ইয়াৰ পৰা আমি বগা চুলা আৰু নীলা চুলা আৰু হালধীয়া চুলাৰ সংখ্যাটো নিৰ্ণয় কৰিব পাৰিম এটাকে বগা চুলা কিমান হ'ব বগা চুলাৰ সংখ্যা আছে x/9 x ৰ মান পালো 216 216 ইয়াক 9 হৰণ কৰিলে কিমান হ'ব 24 টা ইয়াটো সম্পূৰ্ণ চুলা সংখ্যা কিমান হ'ব 216 টা এতেকে নীলা চুলাৰ সংখ্যা কিমান হ'ব নীলা চুলাৰ সংখ্যা কিমান আছিল 5x divided by 9 5x divided by 9 আমি x ৰ মানটো লগত 5 পূৰণ কৰি দিব লাগিব x ৰ মান আছিল 216 divided by 9 equal to কিমান হ'ব 9 216 কটাকটি কৰিলে কিমান হ'ব 24 24 ৰ লগত 5 পূৰণ কৰিলে পাম আমি 120 টা এতিয়া বাকি কি থাকিলে হালধীয়া চুলাৰ সংখ্যা এতেকে হালধীয়া চুলাৰ সংখ্যা কিমান হ'ব x minus x by 9 plus 5x by 9 মানে বগা চুলা আৰু নীলা চুলাৰ যোগফলটো 216 পৰা বিয়োগ দিব লাগিব 216 বিয়োগ 24 plus 120 এটো তোমালোকে ধুনীয়াকৈ লিখি ল'বা যে x minus এটো লিখি ল'বা ইয়াত লিখি ল'বা মই ইয়াত ঠাই কম হৈ গৈছে কাৰণে মই লিখা নাই এইটো কিমান হ'ব কেলকুলেশ্যন কৰিলে তোমালোকে পাবা 72 টা এই যোগ বিয়োগখিনি তোমালোকে নিজে ভালকৈ কৰি ল'বা মই আনচাৰটোৱে লিখি দিছোঁ এইকেইটাই হ'ল তোমালোকৰ আনচাৰ